সকলোকে সুপ্ৰভাত জনাই আজি মানে ভিডিঅ'টো আৰম্ভ কৰিলোঁ এখন ফাৰ্মৰ পৰা মানে কি খেতিৰ জেগাৰ পৰা এই আছে দেখিছে নাই মোৰ পাছৰ বেকগ্ৰাউণ্ডটো চাওক কিমান ধুনীয়া আৰু যিহেতুকে এখন সম্পূৰ্ণ খেতিৰে ভৰি আছে বুজিছেনে এয়াই হ'ল খেতিয়ক এতিয়া খেতিয়কজনো মোৰ লগতে আছে আপোনালোক দেখাই দিম ন যিহেতুকে আমিতো কৰি খাব নোৱাৰোৱেই কিন্তু আমাৰ খেতি এয়াই এইফালে সৰুজনেই হ'ল খেতিয়ক এতিয়া আমি নিবলৈ আহিলোঁ বিলাহী আৰু লগত আহিছে মই আমাৰ হৰি ভোগত যিহেতুকে কুটুমৰ ঘৰত সকাম আছে আজি সকামৰ কাৰণে আমি বিলাহী নিবলৈ আহিলোঁ এনে কি কোৱা কুটুম হয় এতিয়া অহৰা টেঙেচি ধেৰ আছে দেখোন নে হে টেঙেচীটো টেঙেচীটো মজা হৈ আছে এয়া হ'ল কৃষক কৃষকে এতিয়া আমাৰ মমাহঁতে দিয়া ড'নেশ্বনবিলাক পালে নাই নাই পোৱা নাই তোমালোক কিহৰ খেতিয়ক চাওক বন্ধুসকল এইজনে নামটো কৈ দিয়া শ্ৰী জগদীশ মল্লিক জগদীশ মল্লিক আৰু যিহেতুকে বিশেষভাৱে অসক্ষম ব্যক্তিজন তথাপিও দেখিছে আপোনালোকে চাওঁতে গম পাইছে আজিলৈকে খেতিয়কে যেতিয়া নেকি সেই তেখেতসকলে দিয়া অনুদানবিলাক নাপায় তেতিয়াহ'লে মনত কেনেকুৱা জাগে বাৰু আপোনালোকে ভিডিঅ'টো চাব সম্পূৰ্ণকৈ চাই পিনি আপোনালোকে জনাব কমেণ্ট বক্সটো যিহেতুকে খালিয়ে থাকে সকলোকে মানে তাতে পাম পাম বুলি আশা কৰিছোঁ যিহেতুকে চাওক এয়াই হ'ল খেতি ইমান ধুনীয়াকৈ এখন মানে খেতিৰ জেগা তথাপিও ব্যক্তিজনে কিন্তু আজিলৈকে সেই তেখেতসকলে দিয়া অনুদানবিলাক পাবলৈ সক্ষম নহ'ল অসক্ষম হৈ থাকিলে কি কাৰণে আৰু কি কথা নাজানো আৰু যিসকলে আমিও দেখিছোঁ মানে যিসকলে অৰিজিনেল খেতিয়ক নহয় তেখেতসকলেহে পায় এয়াই হ'ল খেতিয়কৰ আৰু এতিয়া ইয়াৰ বিলাহী ল'বলৈ আহিলোঁ মানে এইটোও ভাবে নেকি আকৌ তেখেতসকলে যে এখেতসকলে যেতিয়া নেকি এইবিলাক কৰি মেলি পইচা পায় আমাৰো পইচাটো কিয় লাগে বুলি হে জগদীশ তেখেতসকলে তেনেকৈ ভাবে নেকি আকৌ সেইটোৱে বুজি নাপালোঁ মই আৰু যিহেতুকে তোমাক দেখা পাওঁ যিহেতুকে মানে খুবেই নিজৰ গাড়ী তেল শচ কৰি হলেও খুব ঘূৰি ফুৰিছিলা মনত আছে চাগে সেই দিনবিলাকলৈ মনত পৰিলে এনেকুৱা যেন লাগে জেওৰা খুটি উঘালি ৰাম ধুলাই দিম সঁচা কথা সময়ত নিজৰ কৰ্ম ক্ষতি কৰি কম ঘূৰা নাই সেই সময়ছোৱা মনত পৰিলে কেনেকুৱা লাগে জগদীশ বহুত বেয়া লাগে বহুত বেয়া লাগে হা আজি চাওক এজন ব্যক্তি খেতি কৰি পেলানি এয়া চব বিলাহী আৰু এইফালে দাংবডি আৰু এইফালে বেঙেনা পাত ধৰি জলকীয়া সকলোখিনি আছে হঠাতে আজি আহি পালোহি মন গ'ল মানে দুৱাৰখাৰ পাতিলোঁ যোৱাবছৰো আহিছিলোঁ ইয়ালৈ মানে আমাৰ যেতিয়াই আমাৰ পৰিয়ালবৰ্গ কাৰোবাৰ সকাম নিকাম ওলায় তেতিয়া আমি ডাইৰেক্ট শাক চব্জি ল'বলৈ ইয়ালৈ গুচি আহোঁ কেলৈ গাঁৱৰে ল'ৰা যিহেতুকে কৰি আছে খেতি আমি ইয়াৰ পৰাই লৈ পেলাই নহয় কাষতে বজাৰ আছে কিন্তু আমি বজাৰ বা নলওঁ ইয়াত ল'বলৈ আহোঁ সেইকাৰণে যি দুপইচা পায় তেওঁ পাওক বুলি ভাবোঁ বহুসংখ্যক ব্যক্তিয়ে ভিডিঅ'টো চাই পিনি এটা কথা ভাবিব পাৰে যে তই শিক্ষা দিবলৈ আহিছ শিক্ষা দিবলৈ অহা নাই সঁচা কথাটো সঁচা কথাটো ক'বলৈ লাহনে এক বিন্দু ভয় নকৰে কাৰণ যিহেতুকে কাৰো খোৱা নাই আৰু কাকো আমনি কৰিবলৈ নাযাওঁ সেইটো কাৰণে যি কওঁ ডাইৰেক্ট কওঁ আৰু সঁচা কথাটো ক'লে পক পোৰা মানুহ বহুত আছে সেই পক পোৰাসকলে লাহনে অকণো ফিকি নকৰে ভাল পালে চাব বেয়া পালে লাহেকৈ আঁতৰি দিব ফেচবুক জগতখনৰ পৰা বা ইউটিউব জগতখনৰ পৰা মই পইচা ইনকাম কৰিবৰ কাৰণে এইখন জগতত মই নাই যিহেতুকে মোৰ নিজৰ কৰ্ম আছে পাৰিলে নাপিত কৰিম নোৱাৰিলে ড্ৰাইভ কৰিম কিবা এটা কৰি হ'লেও ঘৰখন চলাবই লাগিব সেইটো কাৰণে এয়াই খেতি চাওক কিমান ধুনীয়াকৈ আমাৰ হৰি ভকতে মনে মনে চাই আছে শুনি আছে কথাখিনি কি হৈছে এয়াই হ'ল আমাৰ হৰি ভকত দেখিছে নাই কালি টকলা মূৰটো উলিয়াই পেলালোঁ বাপেকে আমাৰ মা দেউতা ঢুকালে মানে কি হয় অংগদান দিব লাগে যে কিন্তু আমি হাতটো বা চকুটো বা ভৰিটো কাটি দি দিব নোৱাৰোঁ সেইটো কাৰণে আমি কি দিওঁ চুলি কোচা বা দাঢ়ি কোচা মৰমৰ দাঢ়ি কোচা আৰু মৰমৰ চুলি কোচা সেইটো কাৰণেই টকলা কৰিবলগীয়া হয় মাতৃ একমা সদগতি আৰু দশপিণ্ডৰ বাবে কি দান দিয়া হ'ল অংগদান দিব লাগে যে চুলি দান দিয়া হ'ল ন আৱতো অন্য একো দিব নোৱাৰি খুজিলেও দিব নোৱাৰোঁ ইফালে আহি গ'ল জগদীশ অসুবিধা হ'ব নি জগদীশ অসুবিধা মানে তোমাককৈও মোৰ অসুবিধা মোৰ কঁকালৰ প্ৰব্লেম হাঁ বিছ কেজি মান বিছ বাইছ কেজিমান চিঙা আমিও এক এক ডেৰ কেজিমান লৈ যাম হাবি হৈ গ'লো ইমান চাফা কৰি থাকোঁতে হাবি হৈ গ'ল টেঙেচিটো একদম পুৰা মানে এজন ব্যক্তিয়ে যে মোক সুধিছিলে যে তেজপুৰৰ ৰবীন কলিতা এইটো হ'ল বৰ টেঙেচি আপুনি যদি মোৰ ভিডিঅ'টো চাই গম পাব এইটো হ'ল বৰ টেঙেচি ইয়াতে এটা সৰু এবিধ টেঙেচি আছে আমি দুয়োবিধেই খাওঁ মইতো খোৱাত জংঘলী শাক চবজি খোৱাত নাম্বাৰ ওৱান চ'ত পাতললৈকে যেতিয়া খাওঁ কিন্তু এইবিলাক চব ঔষধি বস্তু বহুতে কয় এইবিলাক গৰু ছাগলীয়ে খোৱা বস্তু খায় নেকি কিন্তু গৰু ছাগলীয়ে খোৱা বস্তুখিনি মানে যিখিনি সেউজীয়া বস্তু এই শাক চব্জি হওক বা সেইবিলাক আমি খাব পাৰোঁ মানে এশ এবিধ যে কৰে গৰু বিহুৰ দিনাখন বাঁহ পাতলৈকে খায় আমাৰ ৰাইজে আপোনালোকে খায় নে নেখায় জনাব এয়াই হ'ল খেতিৰ স্থলী বাৰু বন্ধু বন্ধুসকল বৰ বিশেষ বেছি দীঘল নকৰোঁ এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ আগন্তুক যিহেতুকে পুৰুষেত্ৰ যুদ্ধৰ বাবে সকলোৱে মানে আঙুলিটো বন্ধক দিবৰ কাৰণে চিন্তা কৰি কি নিদিব কাৰণ চামুচেদি বেলচাৰে যিহেতুকে লৈ গৈ আছে এতিয়া লাহেকৈ খেতিৰ পৰা ওলাই দিলোঁ এয়া এইফালে আমাৰ কুটুম আৰু জগদীশ বিলাহীৰ মোণালৈ আগে আগে মই পাছে পাছে লাহেকৈ গৈ পামগৈ আকৌ আপোনালোকক সকামৰ ঘৰতে এতিয়ালৈ বাই